হেল্ল' হেল্ল' অসমবাসীৰ ফেমিলীলৈ স্বাগতম আপোনালোকৰ দেৱালী এইবাৰ কেনেকুৱা গ'ল জনাব দেই এইবাৰ আমাৰ দেৱালী খুব এটা ভাল যোৱা নাই ঠিক ঠাক আৰু যিহেতু মই এবছৰ একো পূজা পাঠ কৰিব নোৱাৰোঁ এইবোৰ চব মোৰ হাজবেণ্ডেই কৰিছে খালি মই আল্পনাবোৰ আঁকি দিছোঁ এয়া হৈছে আমাৰ ঘৰৰ ভিতৰতে সৰুকৈ এটা আল্পনা আঁকিছিলোঁ আৰু ইয়াতে চাকি বন্তি মোৰ হাজবেণ্ডেই জ্বলাইছে ফেষ্টিভেল টাইমত ঘৰত থকাৰ মজাটো খুবেই বেছি কিন্তু আমাৰ এইবাৰ নহ'লে আমি হিমাচলৰ পৰাই দিৱালী পালন কৰিলোঁ তাৰ মাজতে এটা গিফ্ট আহিলে আৰু মই ধাম ধুম খোলাত লাগি গলো মোৰ মানে খুলি বহুত ভাল লাগে কি আছে কি নাই বিৰাট এক্সাইটেড হৈ থাকোঁ চাবৰ কাৰণে এইটো হাজবেণ্ডৰ কোনোবা এজন ফ্ৰেণ্ডে দি পঠিয়াইছিলে আৰু মোৰ ইয়াতে এইটো বস্তু খুবেই বেছি ভাল লাগে বেলেগ দিনত কোনোবা আহক নাহক দিৱালীৰ দিনত সকলোৱে সকলোৰে ঘৰতে যাব চাহ শিকাবলৈও খাব একেলগে বহিব কথা পাতিব খুব আড্ডা আৰু এই বস্তুটো বিৰাট ভাল লাগে এইবাৰ মই এটা বস্তু খুব বেছি মিছ কৰিছোঁ ঘৰৰ আগত যে আমি কলগছডাল পুতি চাকি জ্বলাওঁ উহ কি ধুনীয়া লাগে ন এই বস্তুটো ইয়াতে নাই আমাৰ সেই বস্তুটো বিৰাটেই ভাল লাগে ঘৰৰ সন্মুখত ওলাই গ'লে চবৰে ঘৰৰ গেটৰ সন্মুখত এডাল এডাল কলগছ চাকি আহ এই বস্তুটো খুব মিছ কৰিছোঁ এতিয়া মই আকৌ আহিলোঁ বাহিৰত অকণমান দিৱালী চেলিব্ৰেট কৰিব সকলোৱে মিলি আৰু আজি দেৱালীৰ দিনটো আমাৰ ভালেই গ'ল ধুনীয়াকৈ সকলোৱে মিলি চাহপানী খালোঁ আড্ডা মাৰিলোঁ এনেকৈ চবে বম ফুটালে আৰু সৰু বাচ্ছাবিলাকৰ খুব পাৰ্টি হৈ আছিলে সিহঁতক চালোঁ অকণমান মুঠতে ভালেই গ'ল সন্ধিয়াৰ সময়খিনি আৰু আপোনালোকৰ দিৱালী কেনেকুৱা গ'ল জনাব দেই আজিলৈ বাই ধন্যবাদ জয় অসম জয় জুবিনদা আৰু যদিহে আমাৰ ভিডিঅ'বোৰ চাই ভাল লাগে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব